নমস্কাৰ স্বাগতম ইয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল শিবসাগৰত ছাত্ৰ হত্যা কৰিলে অধ্যক্ষক ছাত্ৰৰ সুৰক্ষাঘাতত নিহত শিবসাগৰৰ চাই বিকাশ একাডেমীৰ অধ্যক্ষ একাদশ শ্ৰেণীৰ এজন উদণ্ড ছাত্ৰই সংঘটিত কৰে হত্যাকাণ্ড একাডেমীখনত কোচিং দিয়া হয় জে ডাব্লি আৰু নিটৰ পঢ়া শুনাত নিয়মীয়া নাছিল ছাত্ৰজন শ্ৰেণীকোঠাটো উপস্থিতি আছিল অনিয়মীয়া শনিবাৰে সেইজন ছাত্ৰই বেমেজালি লগাইছিল ৰাজেশ বাবুৱে পঢ়াই থকা শ্ৰেণীত কাণ্ড দেখি ৰসায়ন বিজ্ঞানৰ শিক্ষক ৰাজেশ বাবুৱে দাবী ধমকি দি শ্ৰেণীৰ পৰা উলিয়াই দিছিল ছাত্ৰজনক শ্ৰেণীৰ পৰা উলিয়াই দিয়াৰ পিছত ছাত্ৰজনে কাষৰ এখন দোকানৰ পৰা কিনিছিল চুৰি তাৰপিছত পুনৰ একাডেমীখনলৈ উভতি আহিছিল উদণ্ড ছাত্ৰজন শ্ৰেণীত পুনৰ ছাত্ৰজনক দেখি আপত্তি কৰিছিল শিক্ষক ৰাজেশ বাবুৱে শ্ৰেণীকোঠাতে শিক্ষকজনক পেট মূৰ আৰু বুকুত উপৰ্যপৰি আক্ৰমণ কৰিছিল উদণ্ড ছাত্ৰজনে সংকটজনক অৱস্থাত শিক্ষকজনক লগে লগে নিয়া হৈছিল শিৱসাগৰৰ চুকাফা হস্পিটেলত প্ৰথম অৱস্থাত অৱশ্যে প্ৰগতিত নিয়া হৈছিল পাছত চুকাফাত নিয়া হয় কিন্তু চিকিৎসালয়তে মৃত্যু হয় অধ্যক্ষ ৰাজেশ বাবুৰ চাই বিকাশ একাডেমীৰ একাদশ শ্ৰেণীৰ ছাত্ৰৰ কাণ্ডই জোকাৰি গৈছে শিৱসাগৰৰ প্ৰতিজন শিক্ষকৰ হৃদয় উল্লেখযোগ্য যে নীট আৰু জে ডাব্লি ক্ৰেক কৰাৰ বাবে শিৱসাগৰত জনাজাত হৈছিল চাই বিকাশ একাডেমী চলিত বৰ্ষত চাই বিকাশ একাডেমীৰ অধ্যক্ষ হিচাপে যোগদান কৰিছিল ৰাজেশ বাবুৱে সেই চাই বিকাশ একাডেমীতে চাই সানিলে একাদশ শ্ৰেণীৰ এইজন ছাত্ৰই শনিবাৰে গৰমৰ বন্ধৰ বাবে দুই সন্তানক লৈ ৰাজেশ বাবুৰ পত্নী পুৱাই ৰাওনা হৈছিল গুৱাহাটীলৈ গুৱাহাটীৰ বৰঝাৰ বিমানবন্দৰৰ পৰা বিয়লি তামিলনাডুৰ স্বগৃহলৈ যোৱাৰ কথা আছিল পত্নীসহ সন্তান কিন্তু ঘটনাৰ খবৰ পাই আদবাটৰ পৰা পুনৰ শিৱসাগৰলৈ ৰাওনা হয় দুৰ্ভগীয়া পৰিয়ালটো নলবাৰীৰ মুকালমুৱাত নাও দুৰ্ঘটনা কালাৰদিয়াত নাও ডুবি দুই শিশু কিশোৰৰ মৃত্যু পাঁচ বছৰীয়া মাৰুফা খাতুন আৰু পোন্ধৰ বছৰীয়া আশ্ৰাফুল ইছলামৰ সলিল সমাধি টুলুঙা নাৱেৰে ঘৰলৈ উভতিছিল দুয়ো ঘটনাক লৈ অঞ্চলজুৰি শোকৰ ছাঁ মহানগৰীৰ জালুকবাৰীৰ ফুলপাহী নগৰত জঘন্য ঘটনা ঘৰত কোনো নথকাৰ সুযোগত ভাৰতীয় কিশোৰীক যৌন নিৰ্যাতন মালিকৰ লম্পট ফাৰুক আলীক গ্ৰেপ্তাৰ আৰক্ষীৰ মাতৃৰ এজাহাৰৰ ভিত্তিত ফাৰুকক গ্ৰেপ্তাৰ কৰে জালুকবাৰী আৰক্ষীয়ে আদালতৰ নিৰ্দেশত জেললৈ প্ৰেৰণ ফাৰুক আলীক গোসাইগাঁও ৰাষ্ট্ৰীয় ঘাইপথত বন্যহস্তীৰ আতংক কচুগাঁৱৰ একত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় পথত বন্যহস্তীৰ বিচৰণ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত মুক্ত বিচৰণ দুটা প্ৰকাণ্ড হাতীৰ খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰে বন্যহস্তী দুটাই হাতীৰ মুক্ত বিচৰণত আতংকিত অঞ্চলবাসী নগাঁৱৰ খৌৰা মুজগাঁৱত এনকেফেলাইটিছৰ আতংক এনকেফেলাইটিছত আক্ৰান্ত গাঁওখনৰ এগৰাকী বয়োজ্যেষ্ঠ মহিলা আক্ৰান্ত এষষ্ঠি বছৰীয়া মহিলাগৰাকী পুহিতা বৰা এসপ্তাহ পূৰ্বে জ্বৰত আক্ৰান্ত হৈছিল মহিলাগৰাকী জি এম চি এইচত চিকিৎসাধীন আক্ৰান্ত মহিলাগৰাকী শুকুৰবাৰে মহানগৰীৰ ভঙাগড়ৰ ৰুদ্ৰাক্স মলত ৰেডমি নোট থাৰ্টিন ছিৰিজৰ দুটা নতুন ৰঙৰ মোবাইল ফোন মুকলি কৰা হয় স্কাৰলেট ৰেড আৰু ক্ৰমেটিক পাৰ্পল ৰঙৰ ৰেডমি নোট থাৰ্টিনৰ দুটা মোবাইল মুকলি কৰা হয় অনুষ্ঠানত উপস্থিত থাকে অসমৰ জনপ্ৰিয় অভিনেত্ৰী অমৃতা গগৈ অনন্যা কাশ্যপ আৰু জনপ্ৰিয় কণ্ঠশিল্পী ঋষা ভৰদ্বাজ মহানগৰীত চাঞ্চল্যকৰ পিষ্টল লুটৰ ঘটনা চাৰিচকীয়া বাহনৰ ক্লাছ ভাঙি দুৰ্বৃত্তই লুটিলে পিষ্টল লখিমপুৰৰ ৱাছিম হাজৰিকা নামৰ লোকজনৰ পিষ্টল লুট পিষ্টলৰ লগতে দুৰ্বৃত্তই লুটিলে ছাব্বিছ হাজাৰ টকা বেলতলা ছাৰ্ভেত দিন দুপৰতে এই লুটপাতৰ ঘটনা ৰাজপথৰ কাষতে বাহন ৰখাই দোকানলৈ গৈছিল ৱাছিম নামৰ লোকজন ঘটনা সন্দৰ্ভত দিছপুৰ থানাত এজাহাৰ দাখিল ৱাছিমৰ ৰাজ্যৰ শিক্ষা বিভাগৰ কঠোৰ সিদ্ধান্ত চাৰি হাজাৰ নশ সাতগৰাকী শিক্ষকৰ দৰমহা বন্ধ ৰখাৰ নিৰ্দেশ বিদ্যালয়ত উপস্থিত নথকাৰ শিক্ষকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ শিক্ষা সেতু এপত উপস্থিতি নাছিল চাৰি হাজাৰ নশ সাতগৰাকী শিক্ষকৰ মহানগৰীৰ বেলতলাস্থিত হোটেল ৰত্নামৌলীত ৰটাৰী ক্লাবৰ চতুৰ্থ প্ৰতিষ্ঠা দিৱস পালন গঠন কৰা হ'ল ৰটাৰী ক্লাবৰ নতুন কমিটি নতুন সভানেত্ৰী হিচাপে নিৰ্বাচিত সুনীতা ডেকা উপস্থিত থাকে ডঃ সুনীতা চাংকাকতি সভাত ভিন্ন সময়ত হোৱা মেধাভিত্তিক পৰীক্ষাৰ বঁটাসমূহো বিতৰণ কৰা হয় জিম্বাবুৱেত অনুষ্ঠিত টি টুৱেণ্টিৰ প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় খেলত নিৰাশাজনক প্ৰদৰ্শন অসম সন্তান ৰিয়ান পৰাগৰ মাত্ৰ দুই ৰাণ কৰিয়ে ক্ৰিজৰ পৰা পেভিলিয়নমুখী হ'ল ৰিয়ান চতুৰ্থ নম্বৰতে বেটিঙৰ সুযোগ পাইছিল ৰিয়ানে সুযোগ পায়ো শক্তি প্ৰদৰ্শনত ব্যৰ্থ ৰিয়ান পৰাগ গুৱাহাটীৰ পানীখাইটিত অঘটন নিৰ্মাণৰত উৰণ সেতুৰ পৰা তলত পৰিল শ্ৰমিক ঘটনাত আহত শ্ৰমিকজন চানুৱাৰ সিদ্ধা সংকটজনক অৱস্থাত জি এম চি এইচত ভৰ্তি কৰ্মৰত অৱস্থাতে সেতুৰ পৰা তলত পৰে শ্ৰমিকজন ৰাজ্যৰ কেইবাখনো জিলাত বৰ্তমানেও অপৰিৱৰ্তিত বান পৰিস্থিতি বিপদসীমাৰ ওপৰেৰে বৈ থকা বৰাক ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈৰ বাঢ়নী পানীয়ে বুৰাইছে ত্ৰিছখন জিলা জলমগ্ন ঘৰ দুৱাৰ এৰি আশ্ৰয় শিবিৰত দুৰ্বিষহ জীৱন বানপীড়িতৰ চৰকাৰী তথ্য অনুসৰি বৰ্তমান ৰাজ্যৰ ত্ৰিছখন জিলাৰ তিনি হাজাৰ পাঁচশ ওঠৰখন গাঁও বানৰ কবলত আছে ৰাজ্যত বানপীড়িতৰ সংখ্যা প্ৰায় চৌব্বিছ লাখ বিছ হাজাৰ ছশ বাৰটা আশ্ৰয় শিবিৰত আছে প্ৰায় ছাব্বিছ হাজাৰ বানপীড়িত আশ্ৰয় শিবিৰত থকা লোকৰ মাজত আছে দহ হাজাৰ ছাপন্নটা শিশু
জ্যোতিনগৰৰ ঘটনাস্থলী পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীয়ে পিতৃ-মাতৃ সান্তনা দি অবিনাশক বিচাৰি নোপোৱা পৰ্যন্ত প্ৰশাসনে উদ্ধাৰ অভিযান অব্যাহত ৰাখিব বুলি প্ৰতিশ্ৰুতি দিয়ে সোমবাৰে অবিনাশৰ ঘৰলৈ যাব মুখ্যমন্ত্ৰী অবিনাশৰ ভাতৃৰ পঢ়াশুনাৰ দায়িত্ব ল'ব চৰকাৰে গুৱাহাটীৰ কৃত্ৰিমবান পৰিস্থিতিক লৈ দিশপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব এই পৰ্যালোচনা বৈঠকৰ পাছতে বানাক্ৰান্ত অঞ্চল ইতিমধ্যে তেওঁ পৰিদৰ্শন কৰিছে কিন্তু আগন্তুক দিনত আকৌ এখন পৰ্যালোচনা বৈঠক হ'ব শনিবাৰে সেই বৈঠকখন ইতিমধ্যে হৈ গৈছে পুনৰ তেওঁ বৈঠক পাতিম বুলি উল্লেখ কৰিছে হাতিমুৰা মথাউৰি চিঙা অংশত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ তীব্ৰ প্ৰতিবাদ হাতিমুৰা মথাউৰি স্লুইচ গেট নিৰ্মাণৰ ঠিকাদাৰী প্ৰতিষ্ঠান জলসম্পদ বিভাগৰ বিষয়া অভিযন্তা আৰু জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ বিৰুদ্ধে শ্লোগান স্লুইচ গেট নিৰ্মাণকাৰী প্ৰতিষ্ঠান জেট ইঞ্জিনিয়াৰিঙক অনতিপলমে ব্লেক লিষ্টেড কৰিবলৈ দাবী আছোঁ বান সাহায্যৰ দাবীত পলাশবাৰীৰ ধোৰাকাটাপামত প্ৰতিবাদত নামিল বানাক্ৰান্ত ৰাইজ সাপৰতাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত ধোৰাকাটাপামৰ আশ্ৰয় শিবিৰত প্ৰশাসনে কৰি দিয়া নাই খাদ্য আৰু খোৱাপানীৰ ব্যৱস্থা খানখাৰ নাই চৰকাৰ প্ৰশাসনৰ স্থানীয় জনপ্ৰতিনিধিক জনোৱাৰ পিছতো আশ্ৰয় শিবিৰত খাদ্যৰ ব্যৱস্থা কণ কৰি দিয়া নাই কণ কণ শিশুৰ পৰা বহুসংখ্যক বৃদ্ধ লোকে আশ্ৰয় লৈ থকা আশ্ৰয় শিবিৰত এমুঠি খাদ্য আৰু এটুপি খোৱাপানীৰ বাবে হাহাকাৰ গোৱালপাৰাৰ নিউ লাইফ ফাউণ্ডেশ্যন নিচামুক্তি কেন্দ্ৰত অঘটন নিকচাম মাৰাক নামৰ যুৱকজনৰ মৃতদেহ ৰহস্যজনক অৱস্থাত উদ্ধাৰ নিচামুক্তি কেন্দ্ৰটোৰ বাথৰুমত যুৱকজনক নিচামুক্তি কেন্দ্ৰটোৰ মালিকে পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ কিছুদিন পূৰ্বে নিচামুক্তি কেন্দ্ৰটোলৈ আহিছিল নিকচাম মাৰাক নামৰ যুৱকজন কৃষ্ণাই আৰক্ষীয়ে ড্ৰাগছ খোৱাৰ অভিযোগত আটক কৰিছিল যুৱকজনৰ সৈতে আন দুজন যুৱকক ঘটনাৰ তদন্তৰ দাবী যুৱকজনৰ পৰিয়ালৰ বক্সাৰ ভাৰত ভূটান সীমান্তত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বন্যহস্তীৰ জাকে ভাঙি লণ্ডভণ্ড কৰিলে জল জীৱনৰ খোৱাপানী যোগান আঁচনি খাদ্যৰ সন্ধানত অঞ্চলটোত প্ৰত্যেক দিনেই উপদ্ৰৱ চলাই বন্যহস্তীৰ জাকে উল্লেখযোগ্য যে এই পানী যোগান আঁচনিখন নিৰ্মাণ হোৱাৰ পিছৰে পৰা বৃহত্তৰ অঞ্চলটোৰ ৰাইজে নিয়মিতভাৱে পানী লাভ কৰি আহিছিল কিন্তু প্ৰায়ে বনৰীয়া হাতীৰ জাকে পানী পৰিবাহী পাইপসমূহ ভাঙি ছিঙি পেলোৱাত ৰাইজ সমস্যাৰ সন্মুখীন হৈছে নিৰ্বিকাৰ বিয়াগম বন বিভাগ ন ঘণ্টাত 84 পৃষ্ঠাৰ কিতাপ লিখি নলবাৰীৰ ছাত্ৰ ৰাজদীপ কাশ্যপে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্ত কৰিলে নিজৰ নাম অতি কম সময়ৰ ভিতৰত কিতাপ লিখি গিনিজ বুকত নিজৰ নাম অন্তৰ্ভুক্তি কৰাত উৎফুল্লিত পিতৃ মাতৃ তামাৰ হাতত গংগাধৰ নদীৰ ভয়ংকৰ খহনীয়াৰ বাবে ঘৰ ভেটি এৰি নিৰাপদ স্থানলৈ ঢাবলৈ মেলিছে বহু পৰিয়াল বাগডুকুৰা গাঁৱত গংগাধৰ নদীয়ে মথাউৰি ছিঙিনিয়াত বিপদ পাতিছে বহু পৰিয়াললৈ বিগত 10-15 বছৰে খহনীয়া অব্যাহত থকাৰ পিছতো চৰকাৰ প্ৰশাসনে কোনো ব্যৱস্থা নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ অতি শীঘ্ৰে মথাউৰি নিৰ্মাণ কৰি খহনীয়া ৰোধৰ বাবে চৰকাৰক ব্যৱস্থা গ্ৰহণৰ দাবী নৈপৰীয়া ৰাইজৰ বিগত 2 জুলাইত মাৰ্ঘেৰিটাত আশ্ৰয় শিবিৰত মৃত্যু হোৱা বিকি কিষাণৰ পৰিয়ালক 4,00,000 টকাৰ চেক প্ৰদান কৰিলে মন্ত্ৰী ৰঞ্জিত দাসে শুকুৰবাৰে বিয়লি মাকুমৰ বিকি কিষাণৰ আত্মীয়ৰ ঘৰত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস উপস্থিত হৈ মৃত ব্যক্তিগৰাকীৰ পত্নী পুত্ৰৰ হাতত চেকখন প্ৰদান কৰে কাছাৰৰ বৰখলাত মথাউৰি চিঙাত জলমগ্ন 3খন গাঁও পানীত সম্পূৰ্ণৰূপে ডুব গৈছে 3খন গাঁৱৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ ইতিমধ্যে ঘৰ বাৰী এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে গাঁওকেইখনৰ ৰাইজ ৰাষ্ট্ৰীয় পৰ্যায়ত উজলিছে শিৱসাগৰৰ তৰুণ ৰেপ আৰ্টিষ্ট চেডি মেলো নামৰ ৰেপ সংগীত শিল্পীগৰাকীৰ বহুকেইটা গীত দেশজুৰি বিপুল জনপ্ৰিয়তা লাভ কৰাৰ পিছতেই টি ছিৰিজৰ সৈতে চুক্তিবদ্ধ হোৱা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী ৰেপ আৰ্টিষ্ট চেডি মেলো ভূটানৰ পৰা বৈ অহা বৰনদীৰ পানীয়ে বিপদ মাতিছে তামোলপুৰ জিলাৰ পৰ্যটনস্থলী বগামাটিক ভূটানৰ পানীয়ে নিশ্চিহ্ন কৰিব ভাৰত ভূটান সীমান্তৰ পৰ্যটনস্থলী বগামাটিৰ ত্ৰিসংগমস্থলী বৰনদীৰ পানীয়ে বগামাটি ডোং আৰু জাব্ৰাডোং আৰু মৈৰানৈ ডোঙলৈ মাতিছে অশনি সংকেত ভূটানৰ পৰা বৈ অহা জলস্তৰে বিধ্বস্ত কৰিলে জলসিঞ্চন বিভাগৰ 3টাকৈ ডোং বগামাটিৰ দক্ষিণ দিশে গাৰ্ডৱাল নিৰ্মাণ নকৰিলে অচিৰেই পানীত বুৰ যাব ভাৰত ভূটানৰ বগামাটি অঞ্চলৰ কেইবাখনো গাঁও কৃষিভূমিৰ বাবে নিৰ্মাণ কৰা জলসিঞ্চন বিভাগৰ 3টাকৈ ডোং বৰনদীৰ বুকুত নোহোৱা হোৱাৰ উপক্ৰম প্ৰতিদিনে হুৰাহুৰে বৈ অহা পানীৰ বাবে শংকিত বৃহত্তৰ বাঙালীপাৰা দেওচুঙা ক্ষমা কৰিব আদি গাঁৱৰ ৰাইজ শীঘ্ৰে বগামাটি জাব্ৰাং আৰু খৈৰানৈৰ ডোং সংযোগীকৈ গাৰ্ডৱাল নিৰ্মাণৰ দাবী জনাইছে স্থানীয় ৰাইজে অৰুণাচল প্ৰদেশত পুনৰ ভয়ংকৰ ভূমিস্খলন কিছুদিন
হৈ থকা নিৰানেপেৰা বৰষুণৰ ফলত ভয়ংকৰ ভূমিস্খলনে কালৰূপ ধাৰণ কৰিছে সুবুৰীয়া ৰাজ্য অৰুণাচলত অৰুণাচল প্ৰদেশৰ চিয়াং জিলাৰ বাবুক গাঁৱৰ সমীপৰ 13 নম্বৰ ৰাষ্ট্ৰঘাইপথত সংঘটিত হৈছে ভূমিস্খলন ভূমিস্খলনৰ ফলত বন্ধ হৈ পৰিছে পাছিঘাট পাংকিন সংযোগী ৰাষ্ট্ৰঘাইপথ ৰাষ্ট্ৰঘাইপথ চোৱা বন্ধ হৈ পৰাত আবদ্ধ হৈ পৰিছে এম্বুলেন্সৰ লগতে সহ যান বাহন ইতিমধ্যে অৰুণাচল প্ৰশাসনে যাতায়াত সুচলৰ বাবে পথচোৱা তীব্ৰগতিত মেৰামতিৰ কাম আৰম্ভ কৰিছে যদিও ভূমিস্খলন অব্যাহত থকাত ব্যাঘাত আহিছে মেৰামতি কাৰ্যত গুৱাহাটীত পুনৰ ভূমাফিয়া কাটক বশিষ্ঠ আৰক্ষীৰ জালত ৰতনদ্বীপ নাথ বশিষ্ঠ থানাত ৰুজু হৈ আছে কেইবাটাও গোচৰ ৰতনৰ বিৰুদ্ধে ভয় ভাবুকিৰে মাটি দখলৰ অভিযোগ ৰতনৰ বিৰুদ্ধে হত্যাৰ চেষ্টা চলোৱাৰো অভিযোগ মাজুলীৰ পৰা দক্ষিণ আহতগুৰিলৈ বান পৰিস্থিতিৰ বুজ ল'বলৈ যোৱাৰ সময়তে ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ পৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা বিধায়ক ভুৱন গামসহ এটি দল এছ ডি আৰ এফ বাহিনীয়ে তাৎক্ষণিকভাৱে বালিচৰৰ পৰা উদ্ধাৰ কৰে দলটো জলমগ্ন কাজিৰঙাত যুৱকুলৰ হাহাকাৰ পানী কমিলেও দুৰ্দশা আঁতৰা নাই কাজিৰঙাৰ যুৱকুলৰ হাইলেণ্ড ঘাইপথৰ কাষত বন্যপ্ৰাণীৰ আশ্ৰয় বৰ্তমানেও নিৰাপদ আশ্ৰয় বিচাৰি ধাৱমান হৈ আছে বন্য যুৱকুল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ 230টা বন শিবিৰৰ ভিতৰত 75টা বন শিবিৰ এতিয়াও জলমগ্ন বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডলৰ এটা আৰু পূব অসম বন্যপ্ৰাণী সংমণ্ডলৰ অন্তৰ্গত অগ্ৰাতলি বনাঞ্চলত 8টা কহৰা বনাঞ্চলত 26টা বন শিবিৰ জলমগ্ন বাগৰি বনাঞ্চলত 26টা বুঢ়াপাহাৰ বনাঞ্চলত 6টা বন শিবিৰ এলেকা জলমগ্ন আনহাতে বানত 3টা গড়পোৱালিকে ধৰি মুঠ 77টা বন্যপ্ৰাণীৰ মৃত্যু হোৱাৰ বিপৰীতে উদ্যান কৰ্তৃপক্ষই 94টা বন্যপ্ৰাণী উদ্ধাৰ কৰিছে বানৰ সময়ত কাৰ্বি পাহাৰলৈ যোৱা বন্যজন্তুক ড্ৰোনৰ সহায়ত নিৰীক্ষণ কৰিছে উদ্যান কৰ্তৃপক্ষই একেদৰে উদ্যানৰ ভিতৰত আবদ্ধ বা মৃত বন্যজন্তু বিচাৰি হাত নাৱেৰে অভিযান চলাইছে বনকৰ্মীয়ে কাৰ্বি পাহাৰত আশ্ৰয় লৈ থকা যুৱকুলে যাতে কোনো কাৰণতে অসুবিধাত পৰিব নোৱাৰে তাৰ বাবে লোৱা হৈছে ব্যৱস্থা বানাক্ৰান্ত অঞ্চলসমূহত হাত নাৱেৰে টহল দিয়া দেখিবলৈ পোৱা গৈছে বনকৰ্মীসকলে বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে অহৰ্নিশে পহৰা দি আছে কাজিৰঙা বনকৰ্মীসকলে বানপানীৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জন্তুসমূহ কাৰ্বি পাহাৰলৈ গমন কৰিছে বিগত 6 দিন ধৰি বন্ধ আছে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বন্ধ ৰাখিছিল ফেৰী সেৱা শেহতীয়াকৈ ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱা বুলি কৈছে যদিও এতিয়াও বিপদসীমাৰ ওপৰেদি বৈ আছে ব্ৰহ্মপুত্ৰ ফেৰী সেৱা বন্ধ থকাত উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটীলৈ আহিবলগীয়া যাত্ৰীসকল সমস্যাত পৰিছে উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটীলৈ সীমিত বাছ সেৱাই বিপদত পেলাইছে যাত্ৰীসকলক শীঘ্ৰে ফেৰী চলাচলৰ বাবে আহ্বান জনাইছে উত্তৰ গুৱাহাটীবাসীয়ে পুনৰ বন্ধ হ'ল কমলাবাৰী নিমাতী সংযোগী ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ পুনৰ বৃদ্ধি হোৱাৰ বাবে বন্ধ ৰাখিবলগীয়া হৈছে কমলাবাৰী নিমাতী সংযোগী ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে বাঢ়নী পানীত ডুব গৈছে যাত্ৰী উঠা নমা কৰা ৰেম্প জলস্তৰ হ্ৰাস পোৱাৰ বাবে শুকুৰবাৰে আৰম্ভ হৈছিল ফেৰী সেৱা আপুনি চাইছে দ্ৰুত সংবাদ বানৰ কবলত সোণাপুৰ ৰাজহচক্ৰৰ অন্তৰ্গত পূব পালৈবাৰীৰো বিস্তীৰ্ণ অঞ্চল কলং নৈৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে পূব পালৈবাৰীৰ প্ৰায় 200টা বাসগৃহ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ তথা পৰিচালক সঞ্চালক মুকেশ আম্বানীৰ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ বিবাহৰ সংগীত অনুষ্ঠান বিখ্যাত গায়ক জাষ্টিন ফিবাৰে সেই অনুষ্ঠানত পৰিৱেশন কৰে সংগীত দক্ষিণ মাজুলীৰ আহতগুৰিত ব্ৰহ্মপুত্ৰত আবদ্ধ হৈ পৰে সাহায্য বিতৰণৰ বাবে যোৱা এটা দল পশু খাদ্য দিবলৈ গৈছিল পশু চিকিৎসালয়ৰ এটা দল অবৈধ সুৰা মাফিয়াৰ বিৰুদ্ধে কোকৰাঝাৰ আৰক্ষীৰ অভিযানত 2জন ব্যক্তিক আটক কৰিছে কোকৰাঝাৰ আৰক্ষীয়ে অভিযানত ভেজাল সুৰা প্ৰস্তুত কৰা বিভিন্ন ধৰণৰ সা সামগ্ৰী জব্দ আৰু উদ্ধাৰ কৰিছে আৰক্ষীয়ে বৰ্তমানেও পলাতক সুৰা প্ৰস্তুতকাৰী চক্ৰটোৰ মূল নায়ক সোম দৌন বসুমতাৰী ওৰফে ধনঞ্জয় বানৰ কবলত তিনিচুকীয়া জাগোনৰ বিস্তীৰ্ণ অঞ্চল বৃদ্ধি পাইছে তিলাপ নৈৰ জলপৃষ্ঠ যাৰ ফলত পানীৰ তলত কেইবাখনো গাঁও ইতিমধ্যে স্থানীয় ৰাইজ বানাক্ৰান্তৰ নিজৰ প্ৰচেষ্টা আৰু এছ ডি আৰ এফৰ সহায়ত বৰ্তমানেও ৰামপুৰ সোণোৱাল গাঁৱৰ প্ৰায় 29টা পৰিয়াল তিৰাপ নৈৰ বাঢ়নী পানীৰ কবলৰ পৰা উদ্ধাৰ হৈছে বিপদসীমাৰ ওপৰে বাগৰিছে ব্ৰহ্মপুত্ৰৰ পানী ফাঁচীবজাৰৰ নিচেই কাষ পাইছেহি ব্ৰহ্মপুত্ৰ যিকোনো মুহূৰ্তত জলমগ্ন হ'ব ফাঁচীবজাৰ গুৱাহাটীত কৃত্ৰিম বানে দুৰ্ভোগ ভুগাইছে মহানগৰবাসীক অপৰিকল্পিত নিৰ্মাণ কাৰ্য আৱৰ্জনাৰে ভৰা নলা নৰ্দমাই বিপদ মাতিছে মহানগৰীলৈ 3দিনৰ পিছতো মহানগৰীৰ নলাত উটি যোৱা অবিনাশক উদ্ধাৰত ব্যৰ্থ জি এম চি প্ৰশাসন
ঘটনাস্থলীত বাহৰপাতি পুত্ৰৰ সন্ধানত পিতৃয়ে উজাগৰি নিশা চলাই অভিযান চলাইছিল কিন্তু আজি মুখ্যমন্ত্ৰীৰ আহ্বানত ঘৰলৈ গৈছে তেওঁ প্ৰশাসনৰ লোক তথা উদ্ধাৰকাৰী দল নিশা ঘটনাস্থলীৰ পৰা আঁতৰি গৈছিল কিন্তু আজি উৰে নিশা হয়তো অভিযান চলিব অবিনাশৰ উদ্ধাৰ অভিযানত প্ৰশাসনৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ স্থানীয় ৰাইজৰ আজি পুৱা ছয় বজাৰ পৰা উদ্ধাৰ অভিযান চলোৱাৰ যি ব্যৱস্থা কৰা হৈছিল সেয়া পলমকৈ আৰম্ভ হ'ল পাছত এতিয়াও চলি আছে এই অভিযান দুটাকৈ স্নিফাৰ ডগৰ সহায়ত উদ্ধাৰ অভিযানত নামিছিল এনডিআৰএফ এছডিআৰএফ বাহিনী উদ্ধাৰ অভিযানত নামে জি এম চিৰ 15 জনীয়া এটা দলো শীঘ্ৰে নিপকৈ এৰিব দুয়াং জলবিদ্যুৎ প্ৰকল্পৰ অতিৰিক্ত পানী গোলাঘাট জিলা প্ৰশাসনলৈ নিপকৰ সতৰ্কতামূলক জাননী অৰুণাচলত আটক দুই আলফা স্বাধীনৰ লিংকমেন অৰুণাচল আৰক্ষীয়ে আটক কৰিছে দুই লিংকমেনক গুৱাহাটী বিশ্ববিদ্যালয়লৈ নেকৰ এই প্লাছ স্বীকৃতি বিশ্ববিদ্যালয়লৈ এই স্বীকৃতিৰ পাছতে উৎফুল্লিত বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ লগতে ছাত্ৰ ছাত্ৰী বিশ্ববিদ্যালয়খনৰ এই সফলতাৰ বাবে উৎফুল্লিত উপাচাৰ্য শিক্ষক কৰ্মচাৰী ছাত্ৰ সমাজক কৃতজ্ঞতা আৰু অভিনন্দন উপাচাৰ্য অখিল গগৈৰ বিৰুদ্ধে বানপানীৰ নামত নিকৃষ্ট ৰাজনীতি কৰাৰ অভিযোগ ব্ৰহ্মপুৰৰ বিধায়ক জিতু গোস্বামী দুদিন পূৰ্বে বিধায়ক জিতু গোস্বামীয়ে পুত্ৰৰ উপনয়ন থাইলেণ্ডত আয়োজিত কৰাৰ লগতে 150 শতাধিক লোকক চৰ্টাৰ্ড বিমানেৰে থাইলেণ্ডলৈ যোৱাক লৈ সৰব হৈছিল অখিল গগৈ অখিল গগৈক উভতি ধৰি জিতু গোস্বামী ক'লে শিৱসাগৰৰ বানাক্ৰান্তৰ খবৰ লোৱাৰ সলনি কামপুৰৰ 24টা বানাক্ৰান্ত পৰিয়ালৰ খবৰ ল'বলৈ আহি অখিল গগৈ ৰাজনীতি কৰিছে নলবাৰীৰ এগৰাকী বিজেপি নেতাৰ দুৰৱস্থা 1998 চনৰ পৰা বিজেপিৰ হৈ কাম কৰা নাগেশ্বৰ বসুমতাৰীয়ে আৰ্থিক সংকটত পৰি দিগবিদিক হেৰুৱাই পেলাইছে কিডনী বিক্ৰী কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰিছে হোজাইত জাকৰ পৰা বিচ্ছিন্ন এটা হাতী পোৱালীৰ মাকক বিচাৰি হাহাকাৰ হোজাইৰ হাৱাইপুৰ অঞ্চলত পুৱাৰে পৰা মুক্ত বিচৰণ এই হাতী পোৱালীটোৰ বানৰ কবলত পৰা কাজিৰঙাৰ পৰা ওখ ঠাই বিচাৰি ওলাই আহিছে বন্যপ্ৰাণী বিশ্বনাথৰ বিহপুখুৰীত বাইকৰ খুন্দাত প্ৰাণ গ'ল কাজিৰঙাৰ পৰা ওলাই অহা এটা হৰিণা উত্তৰ গুৱাহাটী গ্ৰাহক সমবায় সমিতিৰ সোণালী জয়ন্তী বৰ্ষ সোণালী জয়ন্তী উদযাপনৰ বাবে সাজু উত্তৰ গুৱাহাটী গ্ৰাহক সমবায় সমিতি দেওবাৰে সোণালী জয়ন্তী অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব বিধ্বস্ত পথ নিৰ্মাণৰ দাবীত 22,400 কৃষক ভক্তি সংগ্ৰাম সমিতি আৰু ৰাইজৰ দলৰ ৰাষ্ট্ৰীয় পথ অৱৰোধ কাৰ্যসূচী 22,400ৰ পৰা মদনকুৰি নদী সংযোগী পানী যোৱা নলাৰ ব্যৱস্থা চোৰাজীৰ্ণ পথ মেৰামতিৰ দাবী প্ৰতিবাদকাৰী বানৰ কবলত তীৰ্থনগৰী হাজোৰ কেইবাটাও অঞ্চল ৰামদিয়া মৌজাৰ 20খনতকৈ অধিক গাঁও বৰ্তমান বানৰ কবলত বৈদ্যপাৰা নদীয়া উজানকুৰি নামপাৰা সস্তাৰ আদি গাঁৱৰ ৰাইজ বানপানীত ককবকাই হাহাকাৰ কৰিব লগা হৈছে বোকাঘাটৰ শ্ৰী শ্ৰী যোগানন্দ দেৱ সত্ৰাধিকাৰ গোস্বামী মহাবিদ্যালয়ৰ হীৰক জয়ন্তী বৰ্ষ শনিবাৰে জে ডি এছ জি মহাবিদ্যালয়ৰ হীৰক জয়ন্তী বৰ্ষৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰা হয় হীৰক জয়ন্তী বৰ্ষৰ শুভাৰম্ভণি অনুষ্ঠানত পোৱা প্ৰথমখন পতাকা উত্তোলন কৰে উদযাপন সমিতিৰ সভাপতি তথা কেবিনেট মন্ত্ৰী অতুল বৰাই ৰাজ্যৰ বান পৰিস্থিতিক লৈ ভূপেন বৰাৰ সংবাদ মেল মুখ্যমন্ত্ৰীক উভতি ধৰি ভূপেন বৰাই ক'লে বানপানীৰ বাবে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছৰ দিনত নিৰ্মাণ হোৱা মথাউৰিক দোষ দি দায় সাৰিব বিচাৰিছে গুৱাহাটীৰ জ্যোতিনগৰৰ ঘটনাৰ পিছতো যেন গা লৰা নাই লোক নিৰ্মাণ বিভাগৰ উত্তৰ গুৱাহাটী মধুপুৰ ৰুদ্ৰেশ্বৰৰ ৰাজপথত মৰণফান পাতি চকু মুদা কুলিৰ ভাও সংশ্লিষ্ট বিভাগৰ বাক্সাত সম্পূৰ্ণতা অভিযানৰ আৰম্ভণি দেশৰ 112খন আকাংক্ষিত জিলাৰ ভিতৰত বাক্সা জিলাও অন্যতম সম্পূৰ্ণতা অভিযানৰ লগত সংগতি ৰাখি উলিওৱা হয় সমতল কাৰ্যসূচীত অংশ লৈ কাতিৰাম বড়োৱে বাক্সা জিলাখনক শিক্ষা স্বাস্থ্যকে ধৰি সকলো দিশতে আগবঢ়াই দিবলৈ চেষ্টা কৰিব বুলি আশ্বাস দিয়ে নুমলীগড়ত বানাক্ৰান্তৰ উচুপনি পানী কমিলেও আঁতৰা নাই দুৰ্দশা বানৰ কবলত ঘৰবোৰ এতিয়া চৌদিশে কদৰ্যমে পৰিলে ৰূপগড় জ্যোতিপ্ৰসাদ আগৰৱালাৰ স্মৃতি বিজড়িত গহপুৰৰ ভোলাগুৰিস্থিত জ্যোতি উদ্যানৰ দুৰৱস্থা হাবি লতাৰে আৱৰি ধৰিছে উদ্যানখন অৱহেলিত হৈ পৰা জ্যোতি উদ্যানখনৰ সন্মুখত নিৰ্মিত পকী গেটখনো জহিক হৈ গৈছে হাইলাকান্দিৰ ভগ্নমথাউৰি পৰিদৰ্শন বিধায়ক নিজামুদ্দিন চৌধুৰী ভগ্নমথাউৰি পৰিদৰ্শন কৰি ঠিকাদাৰৰ বিৰুদ্ধে সৰব বিধায়কজন বিগত এক বছৰৰো অধিক কাল বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত বাইহাটা চাৰিআলিৰ জাতীয় ভাংৰা গাঁৱৰ ৰাইজ টেংকি নিৰ্মাণৰ দায়িত্ব লাভ কৰা ঠিকাদাৰে লেহেমীয়া গতিত কাম কৰাৰ বাবে দুৰ্ভোগ ভুগিছে জতীয়া ভাংৰা গাঁৱৰ ৰাইজে অসমৰ বান পৰিস্থিতিত কেৱল এটা ফোনকল কৰি দায়িত্ব সামৰিলে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কটাক্ষ কৰিলে অখিল গগৈয়ে বাইহাটা চাৰিআলিত ৰাইজে কৰায়ত্ত কৰিলে ইৰাণী গ্ৰুপৰ দুই সদস্যক ধৃত বিহাৰৰ বিজয় যাদৱ আৰু সঞ্জয় যাদৱ
বাইহাটা চাৰিআলিৰ চকত ঘূৰি ফুৰাৰ সময়তে দুয়োৰে ওপৰত সন্দেহ উপজে ৰাইজৰ ফুটপোষ্ট কৰাৰ সময়তে পলায়নৰ চেষ্টা কৰে চোৰ দুটাই। ৰঙাপাৰাত এক নম্বৰ নামনি গাঁৱত এটা বাসগৃহৰ ওপৰত বাগৰি পৰিল প্ৰকাণ্ড গছ, প্ৰথম বিৰক্ষা পৰিল এটা পৰিয়াল। পলাশবাৰীৰ বৰিহাট কুমিলীয়া মণিয়াৰী তিনিআলি ৰঙামাটিত বন্যহস্তী মুক্ত বিশ্ৰাম, আতংকিত স্থানীয় লোক। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰাক্তন প্ৰধান সম্পাদক বাবুল বৰাৰ স্পষ্টীকৰণ, সংবাদ মাধ্যমত তেওঁৰ বিৰুদ্ধে উঠা অভিযোগ নস্যাত কৰিছে বাবুল বৰাই। হাতশিঙিমাৰীৰ পাগলাতোলাত মৃতদেহ উদ্ধাৰ, পুৱাৰ ভাগতে উদ্ধাৰ হোৱা মৃতদেহটো পাগলাতোলা গাঁৱৰ পাৰভিনা খাতুনৰ বুলি চিনাক্ত। হুলেঙি নদীৰ বাঢ়নী পানীয়ে বিধ্বস্ত কৰিলে গহপুৰৰ নবিল অঞ্চলৰ এটা পথ, খাৰৈপৰীয়া গাঁও পঞ্চায়তৰ একমাত্ৰ যোগাযোগৰ পথটোৰ যোজাৰ অৱস্থাই জলাগোলা খুৱাইছে স্থানীয় ৰাইজক। বিধ্বস্ত ঘাইপথৰ বাবে বঙাইগাঁৱত দুৰ্ঘটনাগ্ৰস্ত ধৰ্ম প্ৰচাৰকৰ বাছ, শাকতোলাত দুৰ্ঘটনাত পতিত হয় ইস্কন ধৰ্ম প্ৰচাৰকৰ বাছ। ভয়ংকৰ দুৰ্ঘটনাটোত আহত হ'ল পাঁচজনকৈ বৈষ্ণৱ ধৰ্ম প্ৰচাৰক, বিজনীৰ পৰা পশ্চিমবংগৰ ধূপগুৰিলৈ গৈ থকা অৱস্থাতেই দুৰ্ঘটনা। বিজেপিৰ যুৱ মৰ্চাৰ সভাপতি সিদ্ধাংক অংকুৰ বৰুৱাক অপসাৰণৰ যোজা, লোকসভা নিৰ্বাচনৰ সময়ত দেখুওৱা বিশেষ কাৰ্যসূচীৰ বাবে যেনেধৰণে তেওঁ পাৰদৰ্শিতা দেখুৱাব লাগিছিল তেনেধৰণে নেদেখুৱাৰ বাবেই তেওঁক লৈ অসন্তুষ্ট দলৰ শীৰ্ষ নেতৃত্ব। ওচৰ চুবুৰীয়াসকলে লগাইছে